নমস্কাৰ প্ৰিয় দৰ্শকসকল, আশা কৰোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে। প্ৰিয় দৰ্শকসকল, বৰ্তমান ঠাণ্ডা পৰিছে আৰু এই ঠাণ্ডা বতৰতে বজাৰসমূহত সহজে বিভিন্ন ধৰণৰ পাচলিসমূহ উপলব্ধ হয়। এই উপলব্ধ হোৱা পাচলিসমূহৰ ভিতৰত জলফাই টেঙাও অন্যতম। জলফাই টেঙা আমাৰ বহুতৰে বহুত বেছি প্ৰিয় হয় আৰু জলফাই বুলি ক'লেতো মোৰ কথা ক'বই নালাগে, একদম টপাটপে জিভাৰ পৰা পানী পৰি যায়। আৰু এই লোভনীয় টেঙাবিধৰে আজি এটা আচাৰৰ ৰেচিপি বনাম। গতিকে ভাবিলোঁ এই জলফাই টেঙাৰ আচাৰৰ ৰেচিপিটিও যদি আপোনালোকৰ কাৰণে আগবঢ়া, নিশ্চয় আপোনালোক সকলোৱে উপকৃত হ'ব। গতিকে বলক আচাৰৰ ৰেচিপিটি বনাবলৈ আৰম্ভ কৰোঁ। জলফাইখিনি আৰু এই জলফাইখিনিৰে আজি আপোনালোকক দিবলৈ গৈ আছোঁ ধুনীয়া এটা আচাৰৰ ৰেচিপি। গতিকে এই আচাৰৰ ৰেচিপিটি কেনেকৈ বনাম অতি সহজে আপোনালোকক দেখাবৰ কাৰণে যত্ন কৰিম। প্ৰথমে মই এই আচাৰখিনি বনাবৰ কাৰণে এই জলফাইখিনি ধুনীয়াকৈ ধুই ল'ম। এয়া পানীত পানী লৈছোঁ আৰু এতিয়া ধুই ল'ম আৰু এতিয়া ধুনীয়াকৈ ধুই ল'ম আৰু ধুই লৈ উঠি এইখিনি আমি বইল কৰিব লাগিব। গতিকে এইখিনি বইলৰ বাবে ধুই ল'ম। আমি এইখিনি কেৰাহীত দি দিম। আপুনি আচাৰ বনাবলৈ অনা জলফাইখিনি যদিহে কেঁচা হয় তেতিয়া বইল কৰিব লাগিব, আৰু যদিহে আপোনাৰ আচাৰ বনাবলৈ অনা জলফাইখিনি পকিয়ে আছে তেতিয়া বইল কৰাৰ কোনো কথা নাই। আৰু মোৰখিনি আচলতে কেঁচা আছিলে, গতিকে বইল কৰিবৰ কাৰণে এনেকৈ কেৰাহীটোত পাতি দিছোঁ। আৰু পানীখিনি জলফাইৰ পৰিমাণ মতে আপোনালোকে দি দিব। মোৰ ইয়াতে 2 কেজি জলফাই আছে আৰু সেইমতে মই পানীখিনি দি এতিয়া 5 মিনিটমানৰ কাৰণে এখনি ঢাকনি মাৰি দিছোঁ। আৰু 5 মিনিট হৈ যোৱাৰ পিছতে ঢাকনিখন গুচাই চাইছোঁ। এয়া ধুনীয়াকৈ বইল হৈ গৈছে জলফাইখিনি আৰু আমাৰ এয়া জলফাইখিনি নমাব পৰা হৈ গৈছে। গতিকে এইখিনিতে মই গেছটো অফ কৰিছোঁ। এতিয়া জলফাইখিনি ঠাণ্ডা হ'বৰ কাৰণে এখন চালনীৰ ওপৰত পানীটো যাতে যাব পাৰে সেই হিচাপত মই এয়া জলফাইখিনি নমাই লৈছোঁ। আপোনালোকে মন কৰিলে পাত থকা খৰাহী এটাতো এই জলফাইখিনি বাকি ল'ব পাৰে। আৰু এতিয়া এনেকৈ মই আপোনালোকক যে দেখাইছোঁ, এনেকৈ মই এই জলফাইৰ পানীখিনি যোৱাকৈ, মানে জলফাই গাত যে লাগি আছে পানীখিনি বইল কৰোঁতে, সেই পানীখিনি যাবলৈ 1 বা 2 দিন মই এই জলফাইখিনি এনেকৈ ৰ'দাই ল'ম, যাতে পানীখিনি একেবাৰে নোহোৱা হৈ যায়। প্ৰিয় দৰ্শকসকল, সকলোকে পুনৰ সুপ্ৰভাত জনাইছোঁ। যোৱাকালি বইল কৰি এয়া যে দিছিলোঁ জলফাই টেঙাখিনি, মোৰ এটা ৰ'দতে শুকাই নহ'ল। গতিকে আজি আকৌ দ্বিতীয়টো দিনত মই এই জলফাইখিনি এনেকৈ ৰ'দাব লগা হৈছে। আজিৰ ৰ'দটো খুবেই চোকা, গতিকে যেনেকৈ নহওক আজিৰ এই আচাৰৰ ৰেচিপি ভিডিঅ'টো কমপ্লিট কৰিবই লাগিব। আৰু এইখিনিতে আপোনালোকক দেখাইছোঁ এই আচাৰ বনোৱাৰ পিছত ভৰাই থ'বৰ কাৰণে বৈয়ামকেইটাও ধুনীয়াকৈ ধুই এয়া ৰ'দাই থৈছোঁ। ইতিমধ্যে জলফাই টেঙাখিনি শুকাই গৈছে, পানীখিনি নোহোৱা হৈ গৈছে। গতিকে মই এয়া আচাৰ বনাবলৈ ৰেডি হৈছোঁ। আৰু ৰেডি হোৱাৰ লগে লগে মই এয়া জলফাই টেঙাত ব্যৱহাৰ কৰিব লগা মছলাখিনিও যোগাৰ কৰি লৈছোঁ। থুলমূলকৈ আপোনালোকক মছলাখিনি দেখাইছোঁ, আৰু যেতিয়া আচাৰখিনি বনাই থাকিম তেতিয়া মছলাখিনিৰো নাম আপোনালোকক কৈ থাকিম আৰু আচাৰখিনিও মই বনাই গৈ থাকিম। গতিকে ব'লক আচাৰ বনাবলৈ আৰম্ভ কৰোঁ। জলফাই টেঙাৰ আচাৰ বনাবলৈ যোগাৰ কৰি লোৱা মছলাখিনিৰ ভিতৰৰ কিছু মছলা মই ভাজি ল'ব লাগিব। গতিকে গেছটো অন কৰি কেৰাহীটো বহাই দিছোঁ, আৰু কেৰাহীটো যেতিয়া গৰম হৈ গৈছে ইয়াতে শুকান জলকীয়া আৰু কেঁচা জলকীয়া দুয়োটাই জলকীয়া দিছোঁ। জলকীয়াৰ পৰিমাণটো আপোনালোকৰ প্ৰয়োজন মতে দিব। ইয়াৰে পিছত দি দিছোঁ ইয়াতে মই অলপ গোটা ধনিয়া, আৰু ধনিয়াখিনি দি হৈ যোৱাৰ পিছত আৰু এয়া দিছোঁ অলপ তিল, আৰু তিলখিনি দি হৈ যোৱাৰ পিছতে গোটা জিৰা দিছোঁ, আৰু এয়া দিছোঁ প্ৰায় 3 চামুচমান পাঁচফোৰণখিনি দি হৈ যোৱাৰ পিছত এয়া হ'ল কালজিৰাখিনিও মই ইয়াতে ঢালি দিছোঁ। দি হৈ যোৱাৰ পিছতে হেতাখনেৰে ধুনীয়াকৈ লাৰি দিছোঁ। এইখিনিতে আপোনালোকে গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিব, আৰু এই মছলাখিনি প্ৰায় 2 মিনিট সময় ভাজি হৈ যোৱাৰ পিছত গেছৰ ফ্লেমটো অফ কৰি দিব। আৰু ইতিমধ্যে মই অফ কৰি দিলোঁ। এয়া দেখিছেনে, ধুনীয়াকৈ ভাজি হৈ গ'ল। পুনৰ গেছটো অন কৰি সেই একেখন কেৰাহীতে মই আচাৰত ব্যৱহাৰ কৰিব লগা মিঠাতেলখিনিও ইয়াতে গৰম কৰি ল'ম। এয়া মিঠাতেলখিনি মই কেৰাহীত ঢালি দিছোঁ, আৰু প্ৰায় 2 মিনিট সময় এই মিঠাতেলখিনি মই গৰম কৰিম। আৰু এই গৰম মিঠাতেলতে মই এতিয়া এচামুচ পাঁচফোৰণ আকৌ এবাৰ দিছোঁ।
সুগন্ধি আহিবলৈ আৰু ইতিমধ্যে মোৰ তেলখিনিও গৰম হৈ গ'ল পাঁচফোৰণখিনি ফুটিছে গতিকে গেছটো অফ কৰি ঢাকনিখন মাৰি দিছোঁ কিছু সময়ৰ কাৰণে প্ৰিয় দৰ্শকসকল ইতিমধ্যে মোৰ এইখিনি ভাজি মই ঠাণ্ডা হ'বলৈ দিছিলোঁ আৰু ঠাণ্ডা হৈ গ'ল যিহেতুকে এতিয়া এটা মিক্সি জাৰত এইখিনি মই ধুনীয়াকৈ গুড়ি কৰি ল'ম আৰু ইতিমধ্যে মোৰ এই মছলাখিনি গুড়ি হৈও গ'ল এয়া দেখিছেনে বৰ বেছি মিহি হৈ যোৱাকৈ আপোনালোকে গুড়ি নকৰিব এয়া মই দেখুৱাৰ ধৰণে মছলাখিনি গুড়ি কৰিব আচাৰ বনোৱা প্ৰায় হ'বগৈ আৰু এতিয়া আহক আমি ৰ'দাই থোৱা জলফাইখিনি লৈ আহোঁ এয়া ৰ'দত মেলি দিয়াই আছে গতিকে এই জলফাইখিনি লৈ গৈ এতিয়া আমি মছলাখিনিৰ সৈতে এইখিনি মিশ্ৰণ কৰিম গতিকে খুব ধুনীয়াকৈ এয়া জলফাইৰ পৰা পানীখিনি এৰাই গৈছে আৰু এইফালে তেলখিনিও ঠাণ্ডা হৈ গ'ল গতিকে বেলেগ এটা বাচনত মই আৰু ব্যৱহাৰ নকৰোঁ এই কেৰাহীটোতে জলফাইখিনি আৰু মছলাখিনিও ঢালি দিম প্ৰিয় দৰ্শকসকল জলফাই টেঙাৰ আচাৰৰ ৰেচিপি বনাবৰ কাৰণে একেবাৰে সহজ আৰু খাবলৈ বহুত বেছি টেষ্টি হয় খুব সহজে কেনেকৈ বনাব পাৰি আৰু কম খৰচতে কেনেকৈ এই আচাৰবিধ বনাব পাৰি আপোনালোকক দেখাবলৈ মই যত্ন কৰিছোঁ এতিয়া মই এই আচাৰখিনিতে গুড়ি কৰি লোৱা মছলাখিনি ঢালি দিছোঁ আৰু ইয়াতে মোৰ প্ৰয়োজন মতে লগতে সামগ্ৰীৰ পৰিমাণ মতে নিমখ আৰু হালধিখিনিও দি দিছোঁ আৰু এইখিনিতে এচামুচ মিক্স মছলা মই ব্যৱহাৰ কৰিছোঁ এই মিক্স মছলাখিনি দিলে খুব বেছি ভাল লাগে লগতে এয়া কালাৰটো আহিবৰ কাৰণে অকণমান ৰেড চিলি ব্যৱহাৰ কৰিছোঁ আৰু আচাৰৰ কাৰণে আটাইতকৈ প্ৰয়োজনীয় বস্তুবিধ হ'ল ভিনেগাৰ ব্যৱহাৰে আচাৰ খুব দীৰ্ঘস্থায়ী কৰে বহু দিনলৈকে আপোনালোকে এই ভিনেগাৰ ব্যৱহাৰ কৰিলে আচাৰবিধ খাবৰ কাৰণে উপযোগী হৈ থাকে গতিকে আপোনালোকে যি আচাৰেই নবনাওক কিয় ভিনেগাৰ সদায় ব্যৱহাৰ কৰিব ভিনেগাৰ ব্যৱহাৰ কৰিলে আপোনালোকৰ কষ্টখিনি সাৰ্থক হয় গতিকে বহুত বেছি দিনলৈকে খাব পাৰিব এই ৰেচিপি আচাৰবিধ গতিকে তাৰ উপৰিও আপোনালোকে এটা কথা লক্ষ্য ৰাখিব যিটো বয়ামত আপোনালোকে আচাৰ ভৰাই সেই বয়ামটো সদায় ধুনীয়াকৈ ধুই লৈ ৰ'দত শুকাই ল'ব আৰু ইতিমধ্যে মই শুকাই লৈছিলোঁ আপোনালোকক দেখাইছোঁ জলফাই টেঙা আৰু এয়া বয়ামটো একেলগে মই ৰ'দত মেলি দিছিলোঁ আৰু এয়া ইতিমধ্যে মোৰ জলফাই টেঙাৰ আচাৰৰ ৰেচিপি তৈয়াৰ হৈ গ'ল আৰু এইখিনি ভৰোৱা হোৱাৰ পিছত মই অকণমান কেঁচা মিঠাতেল ওপৰতে ঢালি দিছোঁ আৰু মাজে মাজে মিঠাতেল গৰম কৰি হওক বা কেঁচা মিঠাতেলেই হওক আপোনালোকে দি থাকিব পাৰে আৰু ইতিমধ্যে মোৰ ভৰাই হৈ গ'ল গতিকে এখন শুকান কাপোৰেৰে গোটেই বয়ামটোৰে গাটো ধুনীয়াকৈ মচি দি এতিয়া সাফৰখন টানকৈ মাৰি দিছোঁ আপোনালোকেও সদায় আচাৰৰ বয়ামৰ সাফৰখন খুব টানকৈ মাৰি থ'ব তেতিয়াহ'লে খুব বেছি দিনলৈকে আচাৰবিধ ভাল হৈ থাকে আৰু মাজে মাজে ৰ'দাই থাকিলে আচাৰবিধ খুব বেছি ভাল হয় খাবৰ কাৰণে সোৱাদ হয় গতিকে প্ৰিয় দৰ্শকসকল আপোনালোক সকলোৰ কাৰণে আগবঢ়ালোঁ এটি বহুত বেছি ভাল লগা টেষ্টি জলফাই টেঙাৰ আচাৰৰ ৰেচিপি আশা কৰোঁ আপোনালোক সকলোৱে নিশ্চয় বহুত বেছি ভাল পালে সকলোকে বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ ভিডিঅ'টি শেষ কৰিছোঁ কাৰণে পুনৰ এনেকুৱা ধৰণৰ নতুন ভিডিঅ'ৰ সৈতে অচিৰেই লগ হ'ম তেতিয়ালৈকে আপোনালোক সকলো ভালে থাকক কুশলে থাকক সুস্বাস্থ্যৰ গৰাকী হৈ থাকক তেতিয়া লাভ ইউ অল বাবা লাভ ইউ